বিশ্বত কেঁচুৱাৰ কান্দোন শুনিবলৈ নোপোৱা যেন অৱস্থা। মানুহৰ সংখ্যা কমিছে। আশ্চৰ্যজনকভাৱে এয়াই সত্য। আমাৰ দেশে বৰ্ধিত জনসংখ্যাৰে অভিলেখ সৃষ্টি কৰিবলৈ আগবঢ়াৰ সময়তে মানুহৰ নাটনিক লৈ চিন্তিত হৈ পৰিছে কিছুমান দেশ। জনসংখ্যা হ্ৰাসক লৈ চিন্তিত হৈ পৰিছে জাপান। দেশখনত 2022 চনত 156 লাখ লোকৰ মৃত্যু হয়। আনহাতে জন্ম হয় মাত্ৰ 7,71,000 শিশু। জন্ম মৃত্যুৰ পাৰ্থক্য প্ৰায় 8 লাখ। এয়া জাপানৰ আকস্মিক ঘটনা নহয়। 1990 চনৰ পৰা ধাৰাবাহিকভাৱে জনসংখ্যা হ্ৰাস হৈছে ৰাষ্ট্ৰখনত। জাপান চৰকাৰে জন্মৰ হাৰ বৃদ্ধিৰ বাবে নাগৰিকসকলক উৎসাহিত কৰিছে। এই ক্ষেত্ৰত যুৱ দম্পতীক সহায় কৰাৰ বাবে $140 বিলিয়ন ব্যয় কৰাৰ ব্যৱস্থা কৰিছে। শিশু আৰু পিতৃ মাতৃৰ বাবে আন বহু সা সুবিধাও দেশখনে প্ৰদান কৰিছে। কিন্তু চৰকাৰৰ এই ভূমিকাৰ প্ৰতি জাপানী সমাজৰ সঁহাৰি আশাব্যঞ্জক নহয়। ইপিনে বিশ্বৰ জনবহুল দেশ চীনৰ জনসংখ্যাও দ্ৰুতগতিত হ্ৰাস হৈছে। দেশখনত জন্মতকৈ মৃত্যুৰ হাৰ বেছি। মৃত্যুৰ হাৰ ইমানেই বেছি যে ইয়াৰ তুলনাত জন্মৰ হাৰ শূন্যৰ দিশে গতি কৰা বুলিও একাংশ গৱেষকে দাবী কৰে। ৰাষ্ট্ৰসংঘই পূৰ্বানুমান কৰিছে যে চীনৰ জনসংখ্যা এই বছৰ 1.426 বিলিয়নৰ পৰা 2050 চনৰ ভিতৰত 1.313 বিলিয়নলৈ আৰু 2100 চনৰ ভিতৰত 80 কোটিৰ তললৈ হ্ৰাস পাব। একেদৰে ছিংগাপুৰতো নাগৰিকৰ মাজত সন্তান জন্ম দিয়াৰ অনীহা দেখা গৈছে। 2022 চনত ছিংগাপুৰৰ মুঠ প্ৰজনন হাৰ নিম্নতম 1.05লৈ হ্ৰাস পায়। জনসংখ্যা হ্ৰাসৰ অন্যতম কাৰণ জীৱন যাপনৰ ব্যয় বৃদ্ধিও বুলি ছিংগাপুৰৰ চৰকাৰে স্বীকাৰ কৰিছে। পৰিণতিত বেছি বয়সত যুৱক যুৱতী বিয়াত বহাত সন্তান জন্মৰ হাৰ কমি গৈছে। একেদৰে দক্ষিণ কোৰিয়াৰ মুঠ প্ৰজননৰ হাৰ 2022 বৰ্ষত নিম্নতম 0.78লৈ হ্ৰাস পাইছে। অনুৰূপ অৱস্থা ব্ৰিটেইনতো। চৰকাৰী তথ্য অনুসৰি ইংলেণ্ড আৰু ৱেলছত 2022 বৰ্ষত শিশুৰ জন্মহাৰ অতি ভয়ানক ৰূপত হ্ৰাস হৈ 2 দশকৰ ভিতৰত সৰ্বনিম্ন পৰ্যায় পাইছেগৈ। ৰাষ্ট্ৰীয় পৰিসংখ্যা বিভাগৰ কাৰ্যালয়ে প্ৰকাশ কৰা পৰিসংখ্যা অনুসৰি যোৱা বছৰ ইংলেণ্ড আৰু ৱেলছত 605,479 জীৱিত শিশু জন্ম হৈছিল, যিটো 2021 চনৰ তুলনাত 3.1% কম। ইটালীতো জনসংখ্যা হ্ৰাসক লৈ চিন্তাৰ উদ্ৰেক হৈছে। 2022 বৰ্ষত প্ৰতি 1,000 জনসংখ্যাত 7টাতকৈও শিশুৰ সংখ্যা কম। প্ৰতি 1,000 জনৰ মৃত্যুৰ সংখ্যা 12 আৰু জন্মৰ সংখ্যা মাত্ৰ 7। ইটালীত 2022 চনত মাত্ৰ 3,92,600 শিশু জন্ম হৈছিল। 2021 চনত 4,249 শিশু জন্ম হৈছিল। আমাৰ দেশ এতিয়াও জনসংখ্যা হ্ৰাসৰ সমস্যাত ভোগা নাই। কিন্তু জনসংখ্যা হ্ৰাসৰ সচেতনতাই কোনো সময়ত হিতে বিপৰীত নহ'বগৈ বুলি ক'ব নোৱাৰি। নিউজ ডেস্ক, বাৰ্তা এনী।